নমস্কাৰ, আজি মোৰ এই টিমুং ক্ৰিয়েশ্যনৰ চেনেলৰ যোগেদি আপোনালোকৰ মাজত মই এনেকুৱা এটা টপিকছ লৈ আহিছোঁ। টপিকছটো হ'ল মানুহ ব্যস্ত কিন্তু কাগজ নহয়, ঠিক আছে? গতিকে টপিকছটো আপোনালোকে শুনি ভাল পাব, গতিকে শেষলৈ চাব। আমি প্ৰথমে চাবলৈ যাওঁ সময়। এই যে তিনিটা বৰ্ণৰ এটা শব্দই যেন মানুহৰ জীৱনৰ প্ৰধান মূল মন্ত্ৰ, নহয়নে বাৰু? যদিহে আপুনি খমৰ লগত খোজ মিলাই চলিব পাৰিছে বা চলিছে, তেন্তে নিশ্চয় আপুনি জীৱনৰ কাইটীয়া বাটত কিছু পৰিমাণে হ'লেও সুৰক্ষিত। ঠিক তেনেদৰে যদি আপুনি খমৰ লগত খোজ মিলাই চলিব পৰা নাই, তেন্তে হয়তো বহুপৰ থমকি ৰৈ বহুত দুখ কষ্টৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। কিবা যেন যাদু আছে এই শব্দটো, নহয় জানো বাৰু? গতিকে আপোনালোকে নিশ্চয় কমেণ্ট বক্সত জনাব, এইলৈ আপোনালোকে নাপাহৰিব। যদি কিবা যাদু আছে আপোনালোকে কমেণ্ট বক্সত লিখি জনাব। ঠিক তেনেদৰে আজিৰ এই যান্ত্ৰিক পৃথিৱীখনত সময়ৰ খুবেই নাটনি হৈছে, আপোনালোকে বা মই সকলোৱে উপলব্ধি কৰিছোঁ, হয় নহয়? যন্ত্ৰৰ দৰে কাম কৰা আমিবোৰো এই যে সময়ৰ মেৰপাকত বৰ বেয়াকৈ সোমাই পৰিছোঁ, পৰা নাই? গতিকে ইয়াৰ পৰা আমি কি পাইছোঁ বা ইয়াৰ পৰা আমি কি দেখিছোঁ আপোনালোকে মন কৰিছেনে নাজানো। ভালদৰে মন কৰিলে দেখিব যে এই সময়ৰ হেতু দি দি এদিন নহয় এদিন আমি খুবেই অকলশৰীয়া হৈ পৰিম, নহয়নে বাৰু? নিশ্চয় পৰিম। গতিকে আমি মানুহ হিচাপে বা আমি মানুহ এক সামাজিক প্ৰাণী, আমি সমাজ ব্যৱস্থাত মাজত আমি চলোঁ, হয় নহয়? কিন্তু বৰ্তমান সময়ত এই যে মানুহ সামাজিক প্ৰাণী, এই বাক্যষাৰ বহু পৰিৱৰ্তন হোৱা দেখা গৈছে, হৈছেনে নাই? গতিকে এই যে জীৱনত আগবঢ়াৰ দুৰ্বল হেঁপাহত মানুহে সমাজ পাহৰিছে, ফলত সৃষ্টি হৈছে নিসংগ লোকৰ সংখ্যা, নহয়নে বাৰু? দিনটোৰ ব্যস্ততাৰ অন্তত যেতিয়া আপুনি একান্ত ব্যক্তিগত কথাখিনি কোনো আপোন ব্যক্তি বা নিজৰ লগৰ সম্বন্ধক শুনাবলৈ ইচ্ছা কৰে, তেতিয়া হয়তো বহু সময়ত সেই ব্যক্তিজনে সময়ৰ অথবা ব্যস্ততাৰ অজাত দেখুৱাই আঁতৰি যায়, নহয় জানো? সেই সময়ত আপুনি বা মই কিছু পৰিমাণে হ'লেও নিৰাশ হওঁ, হয় নহয়? নিশ্চয় আপোনালোকে উপলব্ধি কৰিব পাৰিছে কথাটো, অলপ হ'লেও নিসংগতা অনুভৱ কৰোঁ, কৰোঁ নাই? নিশ্চয় কৰোঁ। কেতিয়াবা এনেকুৱা কথাও পৰিলক্ষিত হয় যে আপুনি নিজৰ কথাখিনি আনক ক'বলৈ বা প্ৰকাশ কৰিবলৈ নিবিচাৰে বা ক'বলৈ সাহস নকৰে বা ক'বলৈ মন মিলিলেও কিন্তু মনৰ পৰা ওলাই কথা ক'ব পৰা নাই। গতিকে ইয়াৰ প্ৰধান কাৰক হ'ল বিশ্বাস। মই অলপ আগতে কৈছিলোঁ যে মানুহ সামাজিক প্ৰাণী। বৰ্তমান সময়ত এই বাক্যষাৰে যেনেদৰে পৰিৱৰ্তন ঘটিছে, ঠিক তেনেদৰে এই বিশ্বাসৰ ক্ষেত্ৰতো, এই যে বিশ্বাস শব্দটোৰ অৰ্থ আজিৰ এই পৃথিৱীত, এই শব্দটোৰ অৰ্থ বহুলোকে বুজি নাপায় বা বুজিবলৈ চেষ্টাও নকৰে, হয় নহয়? সেয়ে বহুলোকে নিজৰ কথাখিনি মনত খাচি থৈ উৰে জীৱনটো পাৰ কৰে, কৰে নাই? নিশ্চয় কৰে। ই সঁচাকৈয়ে বহুত কষ্টকৰ, কষ্টকৰ হয় নহয়? গতিকে এই কথাটো বহুত কষ্টকৰ। এতিয়া যদি এনে ঘটনাৰ এটা সমাধান বিচাৰি আমি চাওঁ, তেতিয়াহ'লে ইয়াৰ সমাধান আমি এখন কাগজ বুলি ক'ব পাৰোঁ, নহয় জানো? কাগজ বুলি ক'ব লাগিব, কিয়নো আপুনি দিনটোৰ অন্তত, ব্যস্ততাৰ অন্তত আহি যদি কাগজখনক আপোনাৰ অনুভৱবোৰ কথা কয়, অৰ্থাৎ ডায়েৰীৰ পৃষ্ঠাত লিখি ৰাখে, তেন্তে কেতিয়াও সেই পৃষ্ঠাখনে আপোনাৰ অনুভৱ
কি বুলি কওঁ, আপোনাৰ অনুভৱক ব্যস্ততাৰ অজুহাত দেখুৱাই আঁতৰি নাযায়। যিটো আমি প্ৰথমে পাইছিলোঁ কি আপোনাৰ কোনো ব্যক্তি, আপোন ব্যক্তি বা নিজৰ লগৰ সম্বন্ধক কথা ক'বলৈ ইচ্ছা প্ৰকাশ কৰে, তেতিয়া হয়তো সেই ব্যক্তিজনকে সময়ৰ অভাৱ বা অজুহাত দেখুৱাই আমাৰ মাজৰ পৰা আঁতৰি যায়। কিন্তু এইটো ক্ষেত্ৰত কি, ডায়েৰীৰ ক্ষেত্ৰত কি হয়, আপুনি যদি লিখি ৰাখে এই আপোনাৰ অনুভৱক ব্যস্ততাৰ অজুহাত দেখুৱাই পৃষ্ঠাখনে আঁতৰি নাযায় বা ডায়েৰীখনে আঁতৰি নাযায়, নহয় জানো? গতিকে আমি এন ফ্ৰাংকৰ কোৱাৰ দৰে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি। গতিকে আজিৰ এই যান্ত্ৰিক পৃথিৱীত বা আজিৰ এই ব্যস্ততাৰ মাজতো আমি সকলোৱে আমাৰ আবেগ, অনুভৱ তথা যিখিনি মই কৈছোঁ আবেগ বা অনুভৱক লৈ ডায়েৰীৰ পৃষ্ঠাত সন্নিৱিষ্ট কৰিবলৈ প্ৰয়াস কৰিব লাগিব আজিৰ এই ব্যস্ততাৰ মাজতো। লগতে কণ কণ শিশুসকলকো প্ৰত্যেকদিনাৰ খতিয়ান লৈ লিখি ৰাখি নিজৰ অনুভৱবোৰ ডায়েৰীৰ পৃষ্ঠাত ৰাখি ভৱিষ্যতে নিসংগতাৰ দৰে ব্যাধিক নিৰ্মূল কৰাৰ আমি প্ৰয়াস কৰিব লাগিব। তেতিয়াহে আমি এই যে আমাৰ নিসংগতাৰ দৰে ব্যাধি আমি শেষ কৰিব পাৰোঁ। আৰু আমি সকলোৱে কওঁ পাৰোঁ কি, বা আমি সকলোৱে কওঁ মানুহ ব্যস্ত কিন্তু কাগজ ব্যস্ত নহয়। গতিকে আজিৰ এই বিষয়লৈ বা এই টপিকছটোলৈ মই বিশেষ বহলাই নকওঁ। পুনৰ এনেধৰণৰ টপিকছ লৈ বা এনেধৰণৰ বিষয় লৈ মই আপোনালোকৰ মাজত উপস্থাপন কৰি থাকিম মোৰ এই চেনেলৰ যোগেদি, বা মোৰ এই টিমুং ক্ৰিয়েশ্যন চেনেলৰ জৰিয়তে আপোনালোকৰ মাজত মই উপস্থাপন কৰাৰ প্ৰয়াস অব্যাহত ৰাখিম। আপোনালোকক সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি আজিলৈ এৰিছোঁ। পুনৰ লগ পাম, সকলোকে পুনৰবাৰ কাৰ্দম জনাই মোৰ আজিৰ এই কথাখিনি ইমানতে ইতি কৰিলোঁ। কাৰ্দম।